বহাগ মানেই বিহু, বিহু মানেই জুবিন। এবোজা হাঁহ বুকুত বান্ধি জুবিন গাৰ্গবিহীন ৰঙালীক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী। বহাগ মাত্ৰ এটা ঋতু নহয়, ই শতাব্দীজোৰা এক ইতিহাস। কুলিৰ মাতত হেঁপাহৰ বহাগ আহিল, ধৰালৈ বসন্ত নামিল। অসমৰ চৌপাশে এতিয়া বিহুৰ গুমগুমনি, কাকে লৈ গাত তত নাই ডেকা গাভৰুৰ। গাত তত নাই ঢোল প্ৰস্তুত কৰা জনৰো। ঘৰে ঘৰে গৈ পিঠাগুৰি খুন্দি ঢেঁকীৰ চাপ নাইবা ঢোলৰ গুমগুমনিত মুখৰিত অসমৰ আকাশ বতাহ। তাঁতৰ পাতত শিপিনীৰ ব্যস্ততা, দুহাতত মাকো, গৰকাত দুখৰি। দুৰ্পতিৰ খুৱলা মাতৰ শব্দত বসন্তই যেন প্ৰাণ পাই উঠিছে। বিহু মানে অসমীয়াৰ গাত তত নাইকিয়া ব্যস্ততা। বসন্তৰ আগমনত প্ৰকৃতিয়ে নসাজ ধাৰণ কৰিছে। চাৰিওফালে সেউজীয়া আৰু কেৱল সেউজীয়া। বসন্ত যেন গজি উঠিছে ডালে ডালে, পাতে পাতে।